বৰপেটাত কেইবাদিনো ধৰি বন্ধ বিশুদ্ধ পানীৰ যোগান। বৰপেটা বিল তাৰিস্থিত পৌৰসভাৰ পানী যোগান আঁচনিৰ জৰিয়তে চহৰৰ একাংশ ৱাৰ্ডত যোগান ধৰা হয় বিশুদ্ধ খোৱা পানী। পিছে নখান্দা নৈত থকা পানী উত্তোলন যন্ত্ৰ বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়াৰ বাবে বিগত কেইবাদিনো ধৰি বৰপেটাত বন্ধ হৈ পৰিছে পানীৰ যোগান। উল্লেখযোগ্য যে পৌৰসভাত বিদ্যুতৰ বিল পৰিশোধ নকৰাৰ বাবে কৰ্তন কৰি দিয়া হৈছে বিদ্যুৎ সেৱা। নৈৰ পৰা পানী উঠাব নোৱাৰাৰ বাবে বন্ধ হৈ পৰিছে এতিয়া চহৰখনৰ পানীৰ যোগান। ফলত পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বৰপেটাবাসীয়ে। পৌৰসভাৰ এনে নিৰ্বিকাৰ ভূমিকাক তীব্র সমালোচনা কৰিছে বৰপেটাবাসীয়ে। উল্লেখযোগ্য যে পৌরসভাৰ অকমনতাৰ বাবে প্ৰায় বন্ধ হৈ থাকে বিশুদ্ধ খোৱা পানীৰ যোগান। আমি দেখুৱাইছোঁ দৃশ্য কেনেধৰণে বিশুদ্ধ খোৱা পানীৰ যোগান বন্ধ হৈ পৰিছে। বৰপেটাত বন্ধ হৈ পৰিছে বিশুদ্ধ খোৱা পানীৰ যোগান। বৰপেটা পৌৰসভাৰ দায়িত্ব জ্ঞানহীনতাৰ কথা ইতিমধ্যে ৰাইজে জনাইছে আৰু লগতে বিদ্যুতৰ বিল পৰিশোধ কৰা নাই বৰপেটা পৌৰসভা, এই অভিযোগ স্থানীয় ৰাইজৰ। এই দুই এদিনৰ ভিতৰত এই পানী যোগান আঁচনিটো যদিও খোলা হ'ব হ'লেও কিন্তু এইটো স্থায়ী নহয়, আৰু কিছুদিন পিছতে হয়তো বন্ধ হৈ যাব। এনেকুৱা এটা সমস্যা হৈ থাকিব যেতিয়ালৈকে আমাৰ নতুন পানী যোগান আঁচনিটো আমি সঠিকভাৱে ৰূপায়ণ কৰিব নোৱাৰোঁ, তেতিয়ালৈকে এই সমস্যাটো মাজে মাজে হৈয়ে থাকিব। তো ৰাইজক আমি বিভিন্ন প্ৰকাৰে অনুৰোধ কৰি আমি নটিছবিলাকত দি আছোঁ, ৰাইজে এতিয়ালৈকে আমাক পইচা দিয়াৰ ক্ষেত্ৰত কোনো সহানুভূতি নাই। যেতিয়া লাইন বন্ধ হয় তেতিয়া আমাৰ পানীৰ কাৰণে আমাক ৰাইজে ফোন কৰি কয়, কিন্তু আমি কওঁ যে আপোনালোকে পেমেণ্ট দিয়াৰ ব্যৱস্থা কৰক, তেতিয়া আমি এই আঁচনিটো আমি চলাই ৰাখিব পাৰিম।